অন্যতম খবর লৈছো। ৰাজ্যত এতিয়া বান পৰিস্থিতিয়ে ভয়াবহ ৰূপ লৈছে। বিশেষকৈ উত্তৰীত মহাবাহু ব্ৰহ্মপুত্ৰ এক প্ৰকাৰ সংহাৰ সৃষ্টি কৰা পৰিলক্ষিত হৈছে। মহাবাহু ব্ৰহ্মপুত্ৰৰ হুতে উটুৱাই দিলে এখন স্লুইচ গেট, ভাঙি দিলে স্লুইচ গেট, এতিয়া হুৰা কৰে পানী বাগৰিছে, জলমগ্ন হৈ পৰিছে মুহূৰ্ততে কেইবাটাও অঞ্চল। এক ভয়াবহ পৰিস্থিতিৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে উজনিত। লৈছো এই মুহূৰ্তত আমি এক বিশেষ খবৰ, যিটো ৰাজ্যত কাল ৰূপ ধাৰণ কৰিছে এতিয়া বান পৰিস্থিতিয়ে। ৰাজ্যত এতিয়া বানৰ ভয়াৱহ ৰূপ দেখিবলৈ পোৱা গৈছে। বিশেষকৈ উজনিত এতিয়া ব্ৰহ্মপুত্ৰৰ কোবাল খুঁটে ছিঙি দিলে স্লুইচ গেট। ব্ৰহ্মপুত্ৰৰ কোবাল খুঁটে এতিয়া এখন স্লুইচ গেট ছিঙি লৈ গৈছে। ধাৰাসাৰ বৰষুণৰ পিছতে উপন্দি উঠিছে এতিয়া মহাবাহু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। প্ৰতিটো মুহূৰ্ততে এতিয়া ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। আৰু ব্ৰহ্মপুত্ৰৰ সংহাৰত উটি গ'ল নিমাতী হাতীশালৰ এখন স্লুইচ গেট। নিমাতী হাতীশালৰ যি স্লুইচ গেট, স্লুইচ গেটখন উটুৱাই লৈ গৈছে ব্ৰহ্মপুত্ৰৰ কোবাল খুঁটে। ভঙা স্লুইচ গেটৰ এতিয়া বাগৰিছে পানী, অহৰ্নিশে পানী বাগৰি জলমগ্ন কৰি তুলিছে কেইবাটাও অঞ্চল, বহু গাঁও মুহূৰ্ততে হৈ পৰিছে জলমগ্ন। নিমাতী হাতীশালৰ যি স্লুইচ গেট ছিগি গৈছে, সেই স্লুইচ গেট ছিগি যোৱাৰ পিছতে সমীপৱৰ্তী বহু অঞ্চল এতিয়া প্লাবিত হৈ পৰিছে। ৰাজ্যত বানে এতিয়া কাল ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। প্ৰতিটো মুহূৰ্ততে এতিয়া নেৰানেপেৰা যিটো বৰষুণ দি আছে, নেৰানেপেৰা বৰষুণৰ পিছতে বানে এক ভয়াৱহ ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। প্ৰতিটো প্ৰান্ততে এতিয়া আতংক বিৰাজ কৰিছে অঞ্চলবাসীৰ মাজত, কিয়নো মুহূৰ্ততে স্লুইচ গেট ভাঙি দিয়াৰ পিছতে মুহূৰ্ততে মাত্ৰ কেইটামান ঘণ্টাৰ ভিতৰতে সকলো জলমগ্ন হৈ পৰিছে। হাতীশাল মাজুলী, হাতীশাল আৰু নিমাতী সংযোগী যি হাতীশাল আৰু নিমাতীৰ যি স্লুইচ গেট আছে, সমীপৱৰ্তী প্ৰতিটো অঞ্চল এতিয়া জলমগ্ন হোৱা পৰিলক্ষিত হৈছে। দৃশ্যখন কৰক কি ধৰণে সুৰা সুৰে পানী সোমাইছে। এই সুৰা সুৰে এতিয়া পানী সোমাইছে প্ৰতিটো অঞ্চলত। কৃষি পথাৰ, ঘৰ দুৱাৰ, পথ সকলো এতিয়া এনেধৰণে প্লাবিত হৈ পৰিছে। আৰু কোবাল খুঁটে যিহেতু ব্ৰহ্মপুত্ৰৰ এতিয়া জলপৃষ্ঠ বৃদ্ধি পাইছে, ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাক লৈ অফলামুখ আৰু নিমাতীৰ যি ফেৰী সেৱা আছিলে, সেই ফেৰী সেৱা সম্পূৰ্ণৰূপে বন্ধ কৰি দিছিলে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে। ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধিৰ প্ৰতি লক্ষ্য ৰাখি আচলতে বন্ধ কৰি দিয়া হৈছিলে অনিৰ্দিষ্টকাললৈ। আৰু ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ কিন্তু প্ৰতিটো মুহূৰ্ততে এতিয়া বিপদ সীমাৰ ওপৰলৈ যেন অতিক্ৰম কৰিছে। আৰু যাৰ বাবে এতিয়া কোবাল ফুটে ছিঙি দিছে এখন স্লুইচ গেট, এক ভয়াৱহ ৰূপ ধাৰণ কৰিছে। এতিয়া জনতাৰ মাজত হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে। ক'ত যাব তেওঁলোক, ক'ত থাকিব? ইতিমধ্যে মাত্ৰ এটা ঘণ্টাৰ ভিতৰতে সকলো প্লাবিত হৈ পৰিছে। পথৰ ওপৰে এতিয়া বাগৰিছে পানী, পথৰ ওপৰতে পানী বাগৰিছে। এফালে মহাবাহু ব্ৰহ্মপুত্ৰই অফলামুখৰ যি সংযোগী পথ আছিলে, সেই অফলামুখ ফেৰীঘাট সংযোগী পথ পৰ্যন্ত মাজুলীত ছিঙি দিছে। মাজুলীত ইতিমধ্যে ব্ৰহ্মপুত্ৰই সংগ্ৰাম সৃষ্টি কৰিছে, সংসাৰ সৃষ্টি কৰিছে। আৰু এইবাৰ নিমাতী হাতীশালৰ যি স্লুইচ গেট, সেই স্লুইচ গেটো ছিঙি দিছে। কেতিয়াও কোনো এনে মুহূৰ্ত বা এনে মুহূৰ্তৰ সাক্ষী হ'ব লগা নাই, হোৱা নাই সমীপৱৰ্তী অঞ্চলবাসী ৰাইজ। কিন্তু এইবাৰ এক ভয়াৱহ ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে ব্ৰহ্মপুত্ৰই। মন কৰক কিমান ফুট গৈছে, মুহূৰ্তৰ ভিতৰতে সকলো উটুৱাই লৈ গৈছে, মুহূৰ্তৰ ভিতৰতে এনেধৰণে তছফুট কৰি দিছে। প্ৰতিটো প্ৰান্ততে এতিয়া ঘৰ দুৱাৰ এৰি মানুহে পলায়ন কৰিবলৈ বাধ্য হৈছে। সেই স্থান এৰি যি অঞ্চলসমূহ আচলতে মুহূৰ্তৰ ভিতৰতে যিটো প্লাবিত হৈ উঠিছে, গতিকে ঘৰ দুৱাৰ এৰি মুহূৰ্তৰ ভিতৰতে সেই স্থানৰ লোকসকল পলায়ন কৰিবলৈ বাধ্য হৈছে। এনেধৰণে মুহূৰ্ততে জলপৃষ্ঠ বৃদ্ধি পাইছে, প্ৰতিটো সময়তে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পাইছে, বিপদ সীমাৰ ওপৰেৰে অতিক্ৰম কৰিছে ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ। আৰু তাৰ পিছতে এনেদৰে স্লুইচ গেট ভাঙি সুৰা সুৰে পানী বাগৰিছে। মন কৰক কিমানে ভয়াৱহ অৱস্থাৰ সৃষ্টি হৈছে, বিস্তীৰ্ণ অঞ্চল আচলতে জলমগ্ন হৈ পৰা পৰিলক্ষিত হৈছে ব্ৰহ্মপুত্ৰৰ এই সংহাৰী ৰূপত। আৰু ব্ৰহ্মপুত্ৰৰ এইবাৰ যেন সংহাৰী ৰূপ দেখিবলৈ পোৱা গৈছে, ব্ৰহ্মপুত্ৰৰ এইবাৰ সংহাৰী ৰূপ উজনিৰ। উজনিৰ এই নিমাতী হাতীশাল যি স্লুইচ গেট আছে, সেই স্লুইচ গেটতে এই অৱস্থাৰ সৃষ্টি কৰিছে। স্লুইচ গেট ভাঙি দিয়াৰ পিছতে পুৰা হৈ কেইবাটাও অঞ্চলত পানী সোমাইছে। অঞ্চলসমূহ এতিয়া মুহূৰ্তৰ ভিতৰতে প্লাবিত হোৱা পৰিলক্ষিত হৈছে। দেখিবলৈ পোৱা গৈছে। আৰু ইতিমধ্যে 3 জুলাই পৰ্যন্ত নেৰানেপেৰা বৰষুণক লৈ সতৰ্কতা বাণী জাৰি কৰিছে মাজুলী আৰু যোৰহাটলৈ, দিছে অৰেঞ্জ এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট। তেনে অৱস্থাত এতিয়া নিমাতী হাতীশালৰ স্লুইচ গেটত এই পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। সমীপৱৰ্তী অঞ্চলসমূহ মুহূৰ্ততে বুৰ গৈছে এফালৰ পৰা, সকলো অঞ্চল এতিয়া প্লাবিত হৈ পৰিছে, এটা ঘণ্টাৰ ভিতৰতে জলমগ্ন হৈ পৰিছে কেইবাটাও অঞ্চল, ঘৰে দুৱাৰে সোমাইছে পানী, যাৰ বাবে ঘৰ দুৱাৰ এৰি ৰাইজ এতিয়া পলায়ন কৰিবলৈ বাধ্য হৈছে। ব্ৰহ্মপুত্ৰৰ এই সংহাৰী ৰূপত আতংকিত হৈ পৰিছে জনতা। ঘৰ দুৱাৰ এই পলায়নৰ
পলায়ন করবলে আসলে ওলাইছে এই সকল লোকে রাজপথ পুলিশে যদি উপকূল আসলে সকল বুড় গেছে কৃষি পথার চরণিয়া পথার সকল এটা মুঠতে পানিতে বুড় গেছে ব্রহ্মপুত্রের এখন ঠাই রূপ এটা আতঙ্কিত হয়ে পড়েছে এই সকল লোক নিবাসী হাতিশালের যে সুইচ গেট আসলে সুইচ গেটর এই সুইচ গেট ব্রহ্মপুত্রের পানিয়ে ব্রহ্মপুত্রের কোবাল ফুটে উঠাই নিয়ার পিছতে এটা দুর্দশা ভুগিব লগা হয়েছে এই সকল লোকে রাজ্য এটা বান পরিস্থিতি যেন ক্রমাৎ ভয়াবহ হয়ে পড়েছে এফালে রাজ্য 3 জুলাই পর্যন্ত বতরে কাল রূপ ধারণ করার সম্ভাবনার কথা উল্লেখ করেছে আঞ্চলিক বতর বিজ্ঞান কেন্দ্রই আর এই ধারাষার যদি বরষুণ দিয়ে তেনেহলে কিন্তু রাজ্য অধিক ভয়াবহ হয়ে পড়ব বান পরিস্থিতি বিশেষকৈ নামনিত কিন্তু অধিক ভয়াবহ রূপ দেওয়ার সম্ভাবনা ইতিমধ্যে ব্রহ্মপুত্রের জলপৃষ্ঠ কুড়াকুড়ে বৃদ্ধি হওয়া পরিলক্ষিত হয়েছে ব্রহ্মপুত্রের জলপৃষ্ঠ এটা কুড়াকুড়ে পরিলক্ষিত হয়েছে আর ব্রহ্মপুত্রের জলপৃষ্ঠ বৃদ্ধির পাশতে এনে ধরনের হাহাকার অবস্থার সৃষ্টি হয়েছে মন করব কি ধরনের ঘর সমূহ ঘণ্টার ভিতরতে একটা ঘণ্টার ভিতরতে ঘুরি গেছে এই সমূহ ঘর যেহেতু সুইচ গেটর সুইচ গেট কোবাল ফুকে উঠাই লই গেছে ভাঙি লই গেছে মুহূর্তের ভিতরতে তারপিছতে এনে ধরনের সুরা সুরে পানি সোমাইছে সমীপবর্তী যিসমূহ অঞ্চল আসলে সমীপবর্তী অঞ্চলসমূহ মুহূর্তের ভিতরতে বুড় গেছে আর প্রশাসনের লোক এটা প্রশাসনের লোকক ইতিমধ্যে অবগত করা হয়েছে প্রশাসনের লোক যিকোন সময়তে ঘটনাস্থলীত উপস্থিত হব আর এই যখন ভুক্ত বর্ণাঢ্য আছে বর্ণাঢ্য সকলক নিরাপদ স্থানলৈ নিয়ার ব্যবস্থা করব দেখিলে পাব যে সকলে এটা নিরাপদ স্থান বিচারি উপ স্থান বিচারি ঘর দুয়ার এরি আঁতরি যাওয়া পরিলক্ষিত হয়েছে সকলে ঘর দুয়ার এরি আঁতরি গেছে নিরাপদ স্থান বিচারি গেছে সকলে এনে এটা ভয়াবহ রূপর সম্মুখীন হবলগা হয়েছে ব্রহ্মপুত্রের কোবাল ফুটে আসলে সুইচ গেট ভাঙি দিয়ার পিছতে এই ভয়াবহ পরিস্থিতি দেখিলে পাব যে নিমাতি হাতিশাল সুইচ গেট ভাঙি দিয়ার পিছতে সমীপবর্তী অঞ্চলসমূহ এনে ধরনের জলমগ্ন হওয়া পরিলক্ষিত হয়েছে এই গেটখনের যিডাল লোহা প্লেনশিল সেই প্লেনশিল দুখন মানে ভাগি সোমাই পানি সোমাই গুছি আহিল দিগদার হয়েছে এই জায়গাখন কি আর এই সুইচ গেটখন কিবা বিশেষ নাম আছে নি বিশেষ নাম নাই হাতিশাল মাটি হাতিশাল মাথাউরি গেট বুলিয়ে কয় কেতিয়াবা এনেকুৱা হৈছে আজি কিমান সময়ত গম পাই নেকি এইটো ব্ৰহ্মপুত্ৰ পানী নহয় জানো এয়া ব্ৰহ্মপুত্ৰ পানী এয়া ব্ৰহ্মপুত্ৰ পানী কলৈ গ'লে কিমান গাঁও ক্ষতি কৰিব পাৰে কলৈলৈকে যাব পাৰে ক্ষতি হ'ব ইয়াত এই চৰকাৰী কোনোবা মানুহ আহিছে নেকি গম পাই নেকি এখন প্ৰস্তুত কৰিছিলে ছয় ৰেইন ফৰেষ্ট গতিকে তেওঁলোকৰ মানুহ আছে এতিয়া